নমস্কাৰ বন্ধুসকল টেক একাডেমীৰ এটা নতুন সেশনলৈ সকলোকে স্বাগতম আজিৰ এই ভিডিঅ'টোত আমি গুৱাহাটী হাই কোৰ্টৰ জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট এক্সামিনেশ্যনৰ যে ইংলিছ সেকশন আছে তাৰ কিছুমান কোৱেশ্চনছ ডিসকাস কৰিম আমি অলৰেডি এই ইংলিছ সেশনটো ইংলিছৰ যেটো সেকশন হয় তাৰ ওপৰত ভালেমান ভিডিঅ'জ আপলোড কৰিছো আৰু এই ভিডিঅ' সিৰিজটোৰ এইটো পাৰ্ট 5 হয় ইয়াৰ আগতে আমি 4টা পাৰ্টস অলৰেডি আপলোড কৰিছো য'ত আমি প্ৰত্যেকটো ভিডিঅ'তে চেষ্টা কৰিছো 3-4টা মানে কাইন্ড অফ কোৱেশ্চন সলভ কৰিব বাবে প্ৰত্যেকটো ভিডিঅ'তে ফিল ইন দা ব্ল্যাঙ্কছৰ পৰা আদি কৰি একেবাৰে ভয়েস নেৰেশনলৈকে গুটেখিনি বস্তু ইয়াতে ইনক্লুড কৰা হৈছে আৰু আমাৰ এই ভিডিঅ' সিৰিজটোৰ মূল লক্ষ্য এটাই যে আমি চেষ্টা কৰিছো গুৱাহাটী হাই কোৰ্টৰ ইংলিছৰ প্ৰিভিয়াস ইয়াৰ যিমানো মানে পেপাৰত যিমানো কোৱেশ্চনছ আহিছে ইংলিছৰ সেই প্যাটাৰ্ন বিলাকৰ পৰা আমি এটা সিলেবাস ৰেডি কৰি সেই সিলেবাসৰ একৰ্ডিং সিলেবাসৰ যাতে প্ৰত্যেকটো টপিক আমি আমাৰ এই সিৰিজটো টাচ কৰিব পাৰো তাৰে চেষ্টা কৰা হৈছে এতিয়ালৈকে যদি আপোনালোকে আমাৰ আগৰ ভিডিঅ' কেইটা চোৱা নাই তেন্তে চাই লব আমি সেই ভিডিঅ' বিলাকত ট্ৰাই কৰিছো ম্যাক্সিমাম নাম্বাৰ অফ কোৱেশ্চনছ দিবৰ বাবে আৰু উইথ ডিফাৰেন্ট টাইপস মানে কেৱল এটা টাইপৰে ঢেৰ কোৱেশ্চন নহয় প্ৰত্যেকটো টাইপৰ ম্যাক্সিমাম নাম্বাৰ অফ কোৱেশ্চনছ দিবলৈ ট্ৰাই কৰিছো সো আগৰ ভিডিঅ' কেইটা চাই লব যদিহে আপোনালোকে চোৱা নাই তেন্তে ই আপোনাৰ বাবে হেল্পফুল হ'ব আগৰ ভিডিঅ' কেইটা আৰু যদিহে আপুনি এতিয়ালৈকে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেন্তে চেনেলটো এবাৰ সাবস্ক্ৰাইব কৰিব আমি বিভিন্ন ধৰণৰ গভৰ্ণমেণ্ট জব এক্সামিনেশ্যনৰ প্ৰিপাৰেচনৰ বাবে ইউজফুল ভিডিঅ'জ প্ৰভাইড কৰো আৰু ইয়াৰ লগতে যদিহে আপুনি ভিডিঅ'ত ডিসকাস কৰা কোৱেশ্চন বিলাক পিডিএফৰ ৰূপত পাব বিচাৰে তেতিয়াহলে আমাৰ টেলিগ্ৰামৰ গ্ৰুপত জয়েন কৰিব পাৰে আমাৰ গ্ৰুপৰ জয়নিংৰ যে লিংক আছে এটো ভিডিঅ' ডেসক্ৰিপচনতে দিয়া হ'ব তাৰে পৰা গৈ আপুনি গ্ৰুপটো জয়েন কৰিব পাৰিব আমি টেলিগ্ৰাম গ্ৰুপত কেৱল ভিডিঅ'ত ডিসকাস কৰা কোৱেশ্চন বিলাকে নহয় বিভিন্ন ধৰণৰ কোৱেশ্চনছ তাত প্ৰভাইড কৰো ডেইলি বেসিছত আমি কুইজ মোডত কিছুমান কোৱেশ্চনছ দিও বা তাৰ বাহিৰে আমি বিভিন্ন এক্সামৰ বাবে মক টেষ্ট পেপাৰছও প্ৰভাইড কৰো তাতে দ্যাট টু ফ্ৰী অফ কষ্ট আপোনালোকে কেৱল গ্ৰুপটো জয়েন কৰিব লাগে সেই গ্ৰুপতে আপোনালোকে মক টেষ্ট পেপাৰছৰ পৰা আদি কৰি ডেইলি বেসিছৰ কুইজ মোডৰ কোৱেশ্চনছ কাৰেন্ট এফেয়াৰ্স বা ইংলিছ হওক বা বিভিন্ন ধৰণৰ টপিকৰ পৰা আপোনালোকে কোৱেশ্চনছ পাই যাব যিবিলাক আপোনাৰ ৰেগুলাৰ প্ৰেক্টিছৰ বাবে যথেষ্ট কামত আহিব পাৰে এতিয়া কথা বহুত দেৰি পতা হ'ল বেছি পলম নকৰো আৰু ভিডিঅ'টোলৈ আগবাঢ়ো প্ৰথম প্ৰশ্নটোলৈ যাওঁ আজিৰ প্ৰথম কোৱেশ্চনটো হৈছে ফিল ইন দা ব্ল্যাঙ্কস তো ফিল ইন দা ব্ল্যাঙ্ক তো এই খালি ঠাইটো আমি পূৰ কৰিব লাগে তো কি কৈছে নেহা সেড দ্যাট শি ড্যাশ হার বুক ইন দা স্কুল সো ইয়াতে এটা বস্তু চাবা এই সেন্টেন্সটো যদিও এজ ফিল ইন দা ব্ল্যাঙ্ক আছে বাট দা সেন্টেন্স ইজ ইন ইনডাইৰেক্ট স্পিচ হয়নে ইয়াতে সেন্টেন্সটো আমাৰ নেৰেশনৰেও এটা কোৱেশ্চনৰ নিচিনাই হয় তো যত নেকি ইনডাইৰেক্ট স্পিচত মানে সেন্টেন্সটো ৰখা হৈছে এতিয়া ইয়াতে ইনডাইৰেক্ট স্পিচ কি কৈছে তাই কিতাপখন হেৰুৱালে বুলি কৈছে ন কিতাপখন হেৰুৱালে তাৰ মানে কি কিতাপখন অলৰেডি হেৰাই গ'ল হেৰুৱাৰ কামটো অলৰেডি হৈ গ'ল তো তাই সেই সেন্টেন্সটো ডেফিনেটলি পাষ্টতে কৈছে আৰু যেতিয়া নেৰেশনত যেটো ৰিপোৰ্টেড স্পিচ হয় হি মানে যেতিয়া ডাইৰেক্টত থাকে ডাইৰেক্টত যেতিয়া সেই ৰিপোৰ্টেড স্পিচটো পাষ্টত থাকে তেতিয়া হি যেতিয়া ইনডাইৰেক্টলৈ আহে হি পাষ্ট পাৰফেক্ট হৈ যায় এতিয়া ইয়াতে আমি অপশনছ কেইটা চাওঁচোন কি আছে অপশনছত দিছে হেড লষ্ট হেজ লষ্ট আৰু হেড বিন লষ্ট এতিয়া এই চাৰিটা অপশনৰ ভিতৰত আমাৰ পাষ্ট পাৰফেক্ট টেন্সৰ অপশন কোনটো হয় হেতু বিচাৰি পালে আমাৰ কাৰেক্ট আনসাৰটো আমি পাই যাম সো ইয়াতে past perfect tense option A use কৰা হৈছে আৰু option A is the correct answer next question লৈ যাও next questionত কি কৈছে the director had come out of the office before I dash এতিয়া মই আগৰটো ভিডিওটো কৈছিলো আপোনালোকক এই ভিডিওটো আকৌ এবাৰ কৈছো এই সেন্টেন্সত চাওক কি হৈছে ইয়াতে দুটা কাম হৈছে কি কাম হৈছে এটা হৈছে ডাইৰেক্টৰ অফিচৰ পৰা ওলাই অহা কামটো আৰু এটা হৈছে বিফোৰ আই মানে ইয়াত এৰাইভ বা মানে কি হয় ইয়াতে অপচনত এৰাইভ আছে তাৰ মানে গৈ পোৱা মানে মই গৈ পোৱা কামটো হৈছে আৰু ডাইৰেক্টৰজন অফিচৰ পৰা ওলাই অহা কামটো হৈছে এনেকুৱা এতিয়া এই দুটা কামটো একেলগেটো হোৱা নাই এটা কাম কি হৈছে আগত হৈছে দ্য ডাইৰেক্টৰ had come out of the office before I arrived বা মই মানে আহি পোৱাৰ আগত আৰু তো এনেকুৱা যেতিয়া হয় পাষ্টত যেতিয়া দুটা কাম হয় সেই দুটা কামৰ যেতিয়া এটা আগত হয় আৰু এটা অলপ পাছত হয় তেন্তে সেই আগত যেটো কাম হয় তাক সদায় পাষ্ট পাৰফেক্ট টেন্স দি ডিনোট কৰা হয় আৰু পাছত যেটো কাম হয় তাক সিম্পল পাষ্ট টেন্সত কোৱা হয়
তাৰ মানে আমি ইয়াৰ পৰা সিম্পল এই চাৰিটা অপচনৰ পৰা সিম্পল পাষ্ট টেন্সৰ যেটো অপচন আছে সেই অপচনটো ইয়াতে পুট কৰিলে সেন্টেন্সটো একেবাৰে ফুলফিল হৈ যাব এতিয়া ইয়াতে অপচনত কি আছে arrived arrive had arrived আৰু have arrived out of the four options option A টো হৈছে simple past tense or হেৰি এটো কি কয় অপচন সো আমি ইয়াতে ফার্স্ট অপচনটো আমাৰ ইয়াতে কারেক্ট অপচন হৈ যাব নেক্সট সেন্টেন্স লৈ যাও ইয়াৰ পিছৰ সেন্টেন্সটো একে ফিল ইন দা ব্ল্যাঙ্কস হয় কি কৈছে he dashed to his brother's house this afternoon তো he তাৰ ব্ৰাদাৰৰ ঘৰলৈ যাব তাৰ মানে ভাই বা ককাইৰ ঘৰলৈ যাব কেতিয়া যাব this afternoon মানে আজি পিছবেলা হয়নে আফটারনুন ঠিক আফটারনুনে কৈছে সো আজি পিছবেলা যাব ন তো এতিয়ালৈকে কি এই কামটো হোৱা নাই ফিউচাৰত হ'ব এটা ফিউচাৰৰ কাম আমি কেনেকৈ ডিনোট কৰো ফিউচাৰৰ কাম আমি ফিউচাৰ টেন্সৰে কৰো কিন্তু আমি অপচন কেটা যদি ভাল ধৰণে চাও অপচন কেটা জানো ফিউচাৰ টেন্সৰ এটাও অপচন আছে ফার্স্টত দিছে গোজ তাৰ পিছত দিছে গন তাৰ পিছত দিছে ইজ গোইং আৰু তাৰ পিছত দিছে নন অফ দা এবভ গুটে চাৰিটা অপচনৰ ভিতৰত আমাৰ ফিউচাৰ টেন্সৰ অপচনটো নাই এতিয়া ইয়াতে বহুতৰ হয়তো এনেকুৱা লাগিব যে এটো কারেক্ট অপচনটো ডি হ'ব নন অফ দা এবভ হ'ব বুলি বহুত হয়তো টিক কৰি আহিবা কিন্তু ভুলতো নকৰিবা এটো কাম হা এটো কাম কৰা মানে তুমি নিজৰ এই কোৱেশ্চনটোৰ 1 মাৰ্কটো দিবাই লগতে নেগেটিভ মাৰ্কিং যি থাকিব সেই নেগেটিভ মাৰ্কটো তোমাৰ লাগি যাব কাৰণ যেতিয়া ফিউচাৰত কিবা এটা কাম একেবাৰে ফাইনাল কে হ'ব এই কামটো মানে হ'বই আৰু হা একদম ধৰি লোৱা আজি আফটারনুন হি যোৱাটো ফাইনাল হৈ আছে বা অকল এই কামটো বুলিয়ে নহয় যিকোনো এটা কাম যদি হে হয় মানে একদম হ'ব বুলি ফিক্স হৈ থাকে তেন্তে তাক তুমি ফিউচাৰ টেন্সৰে ডিনোট কৰিবটো পাৰাই বাৰু এটোটো মানে জেনাৰেলি হয় আৰু ফিউচাৰ টেন্সৰে ক'ব পাৰাই কিন্তু ফিউচাৰ টেন্সৰ লগতে তুমি তাতে প্ৰেজেন্ট কন্টিনিউয়াস টেন্সও ক'ব পাৰা সো ইয়াতে correct option to হৈ যাব আমাৰ option C that is going ha he is going to his brother's house this afternoon next question লৈ যাও next question ত আহিলে I prefer chess dash carom options আছে than to for from যেতিয়া এই prefer word to দেখিবা একো হুৱে বাৱে চাব নালাগে সিধা সিধি এটা অপচনলৈকে যাবা অপচনটো হৈছে অপচন বি এটো হৈছে 2 মানে 2 টো বেলেগ অপচনত থাকিলে অপচন বি টো টিক কৰি নিদিবা বাৰু কিন্তু যোনটোতে মানে 2 অপচনটো থাকে হেতুৱে কারেক্ট অপচন হয় প্ৰিফাৰৰ লগত সদায় 2 এ লাগে হা প্ৰিফাৰ যদিও প্ৰিফাৰ শব্দটো কম্পেৰিজনৰ কাৰণে মানে ইটুতকে হিতুক বেছি প্ৰিফাৰেন্স দিয়া বুজাবৰ বাবে ইউজ কৰা হয় কম্পেৰিজনত ইউজুৱেলি আমি কি কৰো দেন কৰো ন যে হি ইজ স্মাৰ্টাৰ দেন হাৰ বা she is faster than him বা এনেকুৱা ধৰণৰ যিকোনো সেন্টেন্সত আমি সদায় যেতিয়া আমি কম্পেৰিজন কৰো আমি দেন ইউজ কৰো বা যেতিয়া প্ৰিফাৰ হয় মনত ৰাখিবা টু সদায় টু প্ৰিফাৰৰ লগত টু এ বহিব নেক্সট কোৱেশ্চন আহিলে if I had known it was your birthday I dash baked a cake তো কৈছে যে যদি মই আজি তোমাৰ বাৰ্থডে বুলি জানিলো হেতেন তেতিয়া হলে মই এটা কেক বনাব পাৰিলো হেতেন বা মই এটা কেক বনালো হেতেন সো ইয়াতে আমি কোনটো অপচন কারেক্ট হ'ব ইয়াতে would have will have আৰু would not have সো ইয়াতে যেহেতু স্টার্টিং টু আমাৰ past tense দিয়ে হৈছে ন স্টার্টিংতে আমাৰ past tense লাগিয়ে আছে তো ইয়াত যদি তুমি will have লিখি দিয়া হেতু কিন্তু ভুল হ'ব হেহে আমাৰ কারেক্ট অপচনটো হ'ব would have হে বুলি would not have নহয় আৰু যে মই বাৰ্থডে বুলি জনা হলে মই কেক এটা নবনালো হেতেন বুলি তো নকয় ন সো নেক্সট কোৱেশ্চন লৈ যাও আমি নেক্সট কোৱেশ্চনত কি কৈছে religious leaders should not delve this politics religious leaders should not delve this politics delve মানে কি কিবা এটা বস্তুৰ মানে কিবা এটা বস্তুত বেছি ইনভলভ হোৱা ঠিক আছে বেছিকৈ ইনভলভ হোৱা সো ইয়াতে অপচনস আছে in at with আৰু into তো ইয়াতে আমাৰ কারেক্ট অপচনটো হৈ যাব অপচন ডি that is into যেনেকৈ dive into হয় তাৰ পিছতে ঠিক তেনেকৈ ইয়াতে delve into হ'ব delve into politics next আহিলে this tool is quite useless dash me options আছে for of about to to out of the four options আমাৰ correct option to hoise option D this tool is quite useless to me okay next question লৈ যাও এটো এনেকুৱা ধৰণৰ কোৱেশ্চন হয়তো আমি আগতে কৰা নাই সাগে মানে young onesৰ নাম উলিয়াব লাগে এনিমেল বিলাকৰ যেটো বাচ্চা থাকে পোৱালি থাকে পোৱালি বিলাকক কোনটো এনিমেলৰ পোৱালি কি বুলি কোৱা হয় হেতু সুধিছে সো জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এসিস্টেন্টৰ এক্সামত হয়তো এটো অহা নাই এতিয়ালৈকে কিন্তু মই হাই কোৰ্টৰ বেলেগ কিছুমান এক্সামত এটো দেখিবলৈ পাইছো যে এই এনেকুৱা ধৰণৰ প্ৰশ্ন কিছুমান সোধা হৈছে
এতিয়া যেহেতু আমাক একো প্ৰেছক্ৰাইব সিলেবাস দিয়া নাই যে এইকেইটা পৰাই জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্টত এক্সামত কুৱেশ্যন আহিব বুলি সেয়েহে আমি আগৰ অকল জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট এক্সামৰ পেপাৰ দুটা চাই মেলি আৰামত বহি থাকিব নোৱাৰিম ঠিক আছে আমি চাব লাগিব যে বাকিবিলাকৰ পৰা কেনেকুৱা কুৱেশ্যন আহিছে বাকিবিলাক এক্সামতো যেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছে সেইবিলাকো আমি ফলো কৰিব লাগিব সো সেয়েহে মই এই পাৰ্টটো লৈ আহিছোঁ য'ত নেকি য়াং ওৱান্সৰ নাম মানে জনোৱা হৈছে আৰু মই ট্ৰাই কৰিছোঁ ইয়াতে অলপ আনকমন যিবিলাক মানে য়াং ওৱান্সৰ আছে সেইবিলাক অলপ এড কৰিবৰ বাবে একেবাৰে কমনখিনি মই ইউজ কৰা নাই আৰু সো যেনেকৈ ডগ হ'লে পাপ বা পাপি হয় তো তেনেকুৱা ধৰণৰ একেবাৰে ইজিবিলাক মই দিয়া নাই আৰু ইয়াতে অলপ আনকমন নিচিনা কিছুমান দি আছোঁ হা সো আপোনালোকে এইখিনিয়ে কেৱল এনাফ নহয় আৰু কুৱেশ্যন আমি দিম বা আপোনালোকে নিজৰ ফালৰ পৰা আৰু চাব সো ইয়াতে ফাৰ্ষ্টৰটো কি আছে দ্য য়াং ওৱান অফ আ হুৱেল ইজ কল্ড তো এতিয়া হুৱেল মাছৰ যিটো হুৱেল ফিছৰ যিটো মানে তাৰ যিটো বাচ্চা হয় যিটো পোৱালি হয় এই পোৱালিটো কি বুলি কোৱা হয় সুধিছে সো অপশ্যনছ আছে পাপ কাব কাফ আৰু চিক সো এতিয়া ইয়াতে আমাৰ কাৰেক্ট অপশ্যনটো হৈ যাব কাফ ঠিক আছে হুৱেলৰ যিটো পোৱালি হয় তাক কাফ বুলি কোৱা হয় ইয়াত এলটো চাইলেণ্ট থাকে নেক্সটলৈ গ'ল নেক্সট কুৱেশ্যনলৈ আহিলোঁ নেক্সট কুৱেশ্যনত কি কৈছে দ্য য়াং ওৱান অফ আ বাটাৰফ্লাই য়াং ওৱান এতিয়া বাটাৰফ্লাই যিটো লাইফ হয় সি এটা মানে তাৰ লাইফৰ ইটো ষ্টেজৰ পৰা সিটো ষ্টেজলৈ সি ট্ৰান্সফৰ্ম হৈ যায় ন সি জন্মতে যেনেকুৱা থাকে সি মৃত্যুত সম্পূৰ্ণ বেলেগ হৈ যায় সো য়াং ওৱানৰ কথা যদি সোধে বাটাৰফ্লাই আমি কি ক'ব লাগিব আমি ইয়াতে ক'ব লাগিব কেটাৰপিলাৰ ঠিক আছে কেটাৰপিলাৰ উইল বি দ্য কাৰেক্ট ওৱান নেক্সট কুৱেশ্যনলৈ যাওঁ ঠিকে আছিলে নেক্সট কুৱেশ্যনলৈ যাওঁ নেক্সট কুৱেশ্যনত কি কৈছে দ্য য়াং ওৱান অফ আ ফ্ৰগ মানে ভেকুলীৰ যিবোৰ পোৱালি ভেকুলীৰ পোৱালিবোৰক কি বুলি কয় সুধিছে এতিয়া সো অপশ্যনছ আছে পলিৱক ফ্ৰগলেট টেডপল আৰু স্পন সো ইয়াতে আমাৰ কাৰেক্ট অপশ্যনটো হ'ব টেডপল ঠিক আছে বহুতৰ হয়তো লাগিব পাৰে যে ফ্ৰগলেট হ'ব নেকি কিন্তু দেৰ ইজ ন' ৱৰ্ড লাইক ফ্ৰগলেট তো ফ্ৰগলেট বুলি একো কনফিউজন কৰিব নালাগে টেডপল বুলি কোৱা হয় ঠিক আছে নেক্সট আহিলে দ্য য়াং ওৱান অফ আ ডিয়াৰ ইজ কল্ড এটা মানে হৰিণাৰ যিটো বাচ্চা হয় হৰিণাৰ যিটো পোৱালি হয় তাক কি বুলি কোৱা হয় অপশ্যনছ আছে কাব কিড ফন আৰু কাফ সো আউট অফ দ্য 4 অপশ্যনছ আমাৰ কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন চি দেট ইজ ফন হৰিণাৰ ডিয়েৰৰ যি সৰু পোৱালি হয় তাক ফন বুলি কোৱা হয় নেক্সট কুৱেশ্যনলৈ যাওঁ নেক্সট কুৱেশ্যনত কি কৈছে য়াং ওৱান অফ আ স্ৱান এতিয়া স্ৱানৰ মানে যিটো আমাৰ হাঁহৰ নিচিনাই হয় ন স্ৱান তো স্ৱানৰ মানে কি কয় বাচ্চাৰ নামটো আমি বাচ্চাক কি বুলি কোৱা হয় সেইটো আমি ক'ব লাগে অপশ্যনছ আছে ডাকলিং গছলিং চিগনেট আৰু চিক সো আউট অফ দ্য 4 অপশ্যনছ আমাৰ কাৰেক্ট অপশ্যনটো হ'ব অপশ্যন চি দেট ইজ চিগনেট স্ৱানৰ যি সৰু বাচ্চা হয় তাক কোৱা হয় চিগনেট বুলি নেক্সট প্ৰশ্নলৈ আহিলোঁ নেক্সট প্ৰশ্নত কি কৈছে য়াং ওৱান অফ আ হৰ্চ মানে ঘোঁৰাৰ পোৱালি ঘোঁৰাক কি বুলি কোৱা হয় সুধিছে তো অপশ্যনছ আছে কল্ট কাফ ফল আৰু ফিলি সো আউট অফ দ্য 4 অপশ্যনছ আমাৰ কাৰেক্ট অপশ্যনটো হয় ফল হা সো ফল বুলি কোৱা হয় ঘোঁৰাৰ সৰু বাচ্চাক নেক্সট কুৱেশ্যনলৈ যাওঁ নেক্সট কুৱেশ্যনটো আহিলে কালেক্টিভ নাউনৰ ওপৰত কালেক্টিভ নাউন এগেইন কালেক্টিভ নাউনো হয়তো জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট এক্সামত আগে অহা নাই কিন্তু হাইকোৰ্টৰ বেলেগ এক্সামিনেশ্যনত আহি আছে সেয়েহে এইবিলাক এড কৰা হৈছে ইয়াতে আৰু কালেক্টিভ নাউনটো অকল ইয়াৰ কাৰণেই নহয় হাইকোৰ্টৰ এক্সামৰ কাৰণেই নহয় বাকীবিলাক এক্সামৰ বাবেও ইম্পৰ্টেণ্ট হয় এডিআৰইটো আমি দেখিবলৈ পাইছোঁ সোধা লাষ্ট দুইটা এক্সামতেই হয়তো আহিছে এডিআৰই এতিয়া এই যিটো ফাৰ্ষ্ট কুৱেশ্যনটো যিটো দিছোঁ ইভেন সেইটোৱেই 2024ৰ যি এডিআৰই আছিল তাৰে এটা কুৱেশ্যন হয় আ ডেছ অফ শ্বিপছ চেইল এক্ৰছ দ্য অ'চেন মানে একজেক্টলি এই কুৱেশ্যনটো নাছিলে কুৱেশ্যনটো অলপ বেলেগকৈ আছিলে কিন্তু মানে সুধিছিলে এইটোৱে যে মানে কালেকশ্যন অফ শ্বিপছটো কি বুলি কোৱা হয় যেতিয়া শ্বিপছ মানে এখিনিমান নাও যেতিয়া একেলগে থাকে তাক কি বুলি কোৱা হয় এইটোৱে সুধিছিলে সো ইয়াতে আমাৰ অপশ্যনছ আছে ফ্লিট কনভয় ক্ৰু আৰু পেক সো ইয়াতে আমাৰ কাৰেক্ট অপশ্যনটো হৈ গ'ল অপশ্যন এ ডেট ইজ ফ্লিট ঠিক আছে যেতিয়া শ্বিপ থাকে শ্বিপত আমি ফ্লিট বুলি কওঁ
Next question ahile sheep. A dash of sheep was gazing in the field. Etia a sheep aru sheep e dutak moi ekeloge add korisu just to show the difference ki hetu sheep aru etu sheepor major kintu difference ase bahut beshi aru mane tar logot thoka collective noun or uses to bahut beshi different. So yate etu bostu monot rakhiba. Yate etia ami kuntu options amar ase herd, pack, flock aru group. তো ইয়াতে আমি কোনটো ইউজ কৰিলে কাৰেক্ট হ'ব ইয়াতে ইউজ কৰিব লাগিব আমি ফ্লক অফ শিপ ফ্লিট আৰু ফ্লক ইভেন দুইটাৰ মানে কি কয় ষ্টাৰ্টিং লেটাৰটো একে হয় অলপ চলপ এফএল দিয়ে আৰম্ভ হয় দুইটা সো মানে কেতিয়াবা এনেকুৱা হৈ যাব পাৰে যে ইটো শিপৰ জায়গাত এটো শিপ ইউজ কৰি দিলা বা সেই নাৱৰ শিপৰ জায়গাত তুমি ভেড়া ছাগলীৰ শিপটো ইউজ কৰি দিলা সো অলপ চাই চিতি এই বস্তুটো মনত ৰাখি লবা এটা হল ফ্লিট আনটো হল ফ্লক ফ্লিট ইজ ফৰ দ্য sheep মানে নাও বিলাকৰ বাবে and flock is for the sheep মানে ভেড়া ছাগলীৰ বাবে next question আহিলে a dash of stars এতিয়া stars ৰ বিষয়ে সুধিছে তাৰপৰ কৈছে twinkle in the night sky so ইয়াতে options আছে cluster crowd collection আৰু batch ইয়াতে আমাৰ correct option টো হ'ব option A that is cluster যেতিয়া stars এখিনিমান তৰা যেতিয়া একেলগে থুপ খাই থাকে এটা ক্লাষ্টাৰ অফ stars বুলি কোৱা হয় ঠিক আছে নেক্সট প্ৰশ্ন লৈ যাও নেক্সট প্ৰশ্নত কি কৈছে a dash of crows was sitting on the tree again এতিয়া আমাক লাগে crows মানে কাউৰীৰ যেটো কালেক্টিভ নাউন কাউৰীৰ বাবে আমি কোনটো কালেক্টিভ নাউন ইউজ কৰো হেতু আমাক লাগে সো অপচনস আছে troop flock murder আৰু horde So yate amar correct option to hobo option C that is murder. Yate saba etu murder mane he karubak hotya kora murder to e hoy mane ki koy yate ji yar ji mane pronunciation hok ba yar spelling hok duitai same hoy ha kintu a murder yat kintu a same word to e amar crows or collective noun hisabeo bibohar hoy monot rakhiba etu ha mane eneke monot rakhiba para je কাউৰীয়ে মৰি পৰি থকা বস্তু দেখিলে কাউৰীয়ে খাবলৈ আহে ন তো হেকাৰণে মাৰ্ডাৰ অফ ক্ৰোজ বুলি কৈ দিব পাৰা আৰু এটো এটা জাস্ট মই এটা মনত ৰাখিবৰ কাৰণে কিবা এটা কৈ দিছো আৰু যদি তোমালোকৰ ইউজফুল নিচিনা লাগে তেতিয়া হলে ইউজ কৰিব পাৰা তাৰপিছত আহিলে a dash of owls hooted from the forest তো এতিয়া আমাক লাগে আউলৰ যেটো কালেক্টিভ নাউন হয় এটো সো ইয়াতে অপচনস আছে স্কুল পাৰ্লিয়ামেন্ট এসেম্বলি আৰু কলনী সো যেতিয়া আউল একেলগে বহি থাকে বহুত তাত আমি কওঁ পাৰ্লিয়ামেন্ট অফ আউলস হা পাৰ্লিয়ামেন্ট অফ আউলস নেক্সট কোৱেশ্চন লৈ যাও নেক্সট কোৱেশ্চনত কি কৈছে a dash of whales was spotted near the coast এবাৰ আহিলে whaleৰ বিষয়ে ক'ব লাগে যে whaleৰ যেটো কালেক্টিভ নাউন হয় এটো কোনটো হয় অপচন আছে flock pod herd আৰু school সো কাৰেক্ট অপচনটো ইয়াতে হৈ যাব Option B that is pod. A pod of whales was spotted near the coast. Next question loi ahu etia next question ot ahile amar phrases and idioms yate olop uncommon type or kisuman ami day to day life ot bibohar nokora phrases and idioms diboloi chesta korisu I hope it will be useful for you প্ৰথমতে আছে to play second fiddle options আছে to act as a rival to take a subordinate role to manipulate secretly or to disagree strongly এতিয়া to play second fiddle মানে কি এটো তুমি কব পাৰা kind of a to play second মানে কি কয় second part বুলি কব পাৰা বা মানে ধৰিলোৱা মুভি এখনত এতিয়া মুভি এখনত ধৰিলোৱা এনেকে লিড ৰলত যি থাকে হি হিৰো হয় ন আৰু তাৰ বাহিৰে বাকি এনেকুৱা কিছুমান একদম সাপোৰ্টিং বহুত বেছি মানে যেনেকে যদি আমি এতিয়া সঞ্জু মুভিখনৰ কথা যদি কওঁ সঞ্জু মুভিখনত যে মানে সঞ্জয় দত্তৰ লাইফৰ ওপৰত যিখন বনাইছিলে তাতে ৰণবীৰ কাপুৰে তেওঁৰ মানে সঞ্জয় দত্তৰ ৰোলটো প্লে কৰিছিলে তো হি ওয়াজ দা লিড এক্টৰ দেয়াৰ ন তাৰ লগতে আছিল ন কমলেশ যেটো বিকি কৌশলে প্লে কৰিছিলে হে কমলেশৰ ৰোলটো কি আছিল কমলেশৰ ৰোলটো বহুত বেছি মানে ইম্পৰ্টেন্ট আছিল মুভিখনত কিন্তু ষ্টিল হি লিড ৰোল নাছিল হি সেকেন্ড ৰোল আছিল হে তেনেকুৱা ধৰণৰে মিন কৰে টু প্লে সেকেন্ড ফিডল মানে কি
তুমি ধৰি লোৱা মানে তুমি লিড লোৱা নাই কিবা এটা কামত তুমি লিড লোৱা নাই বাট ইউ আৰ there as an integral part, you are there as a helper or you are there as a part of the whole thing. Okay, so yate to play second fiddle বুলি ক'লে আমাৰ correct option to হৈ যাব to take a subordinate role. To take a subordinate role. Next question লৈ যাওঁ. Next question ত কি আছে? To ride roughshod over someone. To ride roughshod over someone. Options আছে to treat them harshly without respect, to support them blindly, to compete fiercely, and to ignore advice. So yate amar correct option to hobo to treat them harshly or without respect. To ride roughshod over someone mane karobar logot বহুত বেয়াকে একদম একো রেসপেক্ট নিদিয়াকে একেবারে বেয়াকে ব্যৱহাৰ কৰা ঠিক আছে বেয়াকে বিহেভ কৰা নেক্সট কোৱেশ্চন আহিলে to move heaven and earth. To move heaven and earth ইয়াতে যদি লিটাৰেল মিনিং সোৱা একেবাৰে পৃথিৱী আৰু মানে স্বৰ্গ সব একেবাৰে মানে মুভ কৰি দিব মানে একেবাৰে লৰাই দিব হয়নে কিন্তু এই লিটাৰেল মিনিংৰ মতে ইয়াৰ হেৰিটো নহয় বাৰু ইয়াৰ যদি আমি অসমীয়াত যেটো আমি ইয়াৰ ফকৰা যোজনা কওঁ এটো যদি কবলৈ যাওঁ বা জতুৱা ঠাঁচ বুলি কওঁ আমি কবলৈ যাওঁ তেন্তে হেতু হৈছে একদম দিন ৰাতি একাকাৰ কৰা আমাৰ যেটো কয় দিন ৰাতি একাকাৰ কৰি কাম কৰিলে হি একেবাৰে দিন ৰাতি একাকাৰ কৰি কষ্ট কৰিছে দেই এনেকে বুলি যদি আমি কওঁ তাতে এটোটো নহয় যে দিন আৰু ৰাতি দুইটা দেখিবলৈ একে কৰি পেলালে হয় না নহয় কিন্তু তাৰ মানে কি হয় একদম মানে নিজৰ 100% তকৈও বেছি এফৰ্ট দিছে মানে নিজে যিমানটো কৰিব পাৰে একদম নেক্সট লেভেল মানে একেবাৰে কিবা এটা অসম্ভৱ ধৰণে কষ্ট কৰিছে হি হয়নে সো ইয়াটো হে সেমে হয় টু মুভ হেভেন এণ্ড আৰ্থ সো ইয়াতে আছে টু মেক ইম্পসিবল এফৰ্টস টু প্ৰে সিনসিয়াৰলি টু শো মিৰাকলস আৰু টু গিভ আপ ইজিলি তো ইয়াতে আমাৰ কাৰেক্ট অপচনটো হৈছে অপচন এ দ্যাট ইজ to make impossible efforts একেবাৰে অসম্ভৱ ধৰণে কষ্ট কৰা অসম্ভৱ ধৰণে এফৰ্ট দিয়া কিবা এটা কামৰ বাবে নেক্সট কোৱেশ্চন লৈ যাওঁ নেক্সট কোৱেশ্চনত আছে to cross the rubicon ইয়াৰে rubicon মানে কিন্তু আমি সেই জিপ rubiconৰ কথা পাতি থকা নাই হা so options আছে to retreat from danger to make a fateful and irreversible decision to escape cleverly আৰু to take a diplomatic stand so yate amar correct option kuntu hobo amar correct option to hobo to make a fateful and irreversible decision kiba eta ekdom mane enekwa eta decision tumi loila jar pora there is no coming back or there is no going back ha so next question loi jao next question ot ki koise to cry stinking fish options ase to criticize one's own group to exaggerate to talk nonsense to boast excessively so yate eta aru eta enekwa dhৰণৰ আছে to cry over spilt milk to cry over spilt milk মানে কি হয় তাতে ধৰি লোৱা এবাৰ গাখীৰ গৰম কৰোতে যে গাখীৰ পৰি যায় প্ৰায় ন হে এবাৰ পৰি যোৱা গাখীৰখিনিৰ ওপৰত তুমি ৰিগ্ৰেট কৰি জানো কিবা লাভ আছে একো লাভ নাই হয়নে তো cry over spilt milk মানে হৈছে কিবা এটা মানে বেয়া হৈ গল আৰু তাৰ ওপৰত কান্দি থকা কিন্তু ইয়াৰ মানে আকৌ হেতু ইয়াৰ লগত হেৰি নকৰিবা মানে ৰিলেট কৰি নেপেলাবা আকৌ দেই ইয়াতে স্টিংকিং ফিশ মানে এটো নহয় যে তুমি মাছটো গুন্ধোৱাৰ কাৰণে তুমি কান্দিছা বা মাছটো গুন্ধোৱাৰ কাৰণে তুমি ৰিগ্ৰেট কৰিছা তেনেকুৱা একো নহয় হা ইয়াৰে মিনিংটো হৈছে টু ক্ৰিটিসাইজ ওয়ানস ওন গ্ৰুপ মানে তুমি নিজৰ নিচিনা মানুহ এটাকে যেটো ধৰিলা তুমি কিবা এটা ভুল তুমি সদায় কৰি থাকা আৰু তুমি বেলেগ এজন মানুহক সেই ভুলটোৰ কাৰণে একো গালি দিছা যে আপুনি এই কামটো কেলে কৰিছে এনেকুৱা ধৰণে বহুত কিবা কিবি জানিবা কৈছা তো হেতু হৈ গল টু ক্ৰাই স্টিংকিং ফিশ মানে তুমি নিজে ভুল বা তোমাৰ মানে ফ্ৰেন্ড সাৰ্কেলতে সবে ধৰি লোৱা হে একেটা ফল্টে কৰে বাট তুমি সেই ফল্টটোৰ কাৰণে একো বেলেগ এজনক মানে কিবা কৈছা ঠিক আছে নেক্সট আহিলে টু গিল্ড দ্য লিলি তো টু গিল্ড দ্য লিলি এটা লিলি মানে কি হয় লিলি তো এটা ফুলৰ নাম হয় না এটা বহুত ধুনিয়া ফুলৰ নাম হয় লিলি এতিয়া ইয়াতে টু গিল্ড দ্য লিলি মানে কি হয় চাবাচোন অপশনস আছে টু এড আননেসেসারি অর্নামেন্টেশন টু এক্সাজারেট প্ৰেইজ টু কনসিল দ্য ট্ৰুথ টু ইমপ্ৰুভ সামথিং আগলি সো ইয়াতে টু গিল্ড দ্য লিলি মানে হৈছে কিবা এটা বস্তু অলৰেডি ধুনিয়া কিবা এটা বস্তু অলৰেডি বহুত ভাল হৈ আছে
আৰু সেই বস্তুটো তুমি মানে আৰু অদৰকাৰীকে যেটো তোমাৰ মানে একো দৰকাৰে নাই তুমি বস্তুটো অলৰেডি দেখিবলৈ বহুত ধুনীয়া লাগিছে তাক আৰু সজাব দৰকাৰে নাই বাট ষ্টিল তুমি কিবা নহয় কিবা মানে তাতে এড কৰি গৈ আছা কিবা নহয় কিবা তাতে আৰু বস্তু তুমি সজাবলৈ তাত দি আছা সো হেতু কোৱা হয় টু গিল্ড দ্য লিলি বুলি লিলি ফুলপাহ অলৰেডি ধুনীয়া তাক তুমি আৰু ধুনীয়া কৰিব দৰকাৰ নাই হয়নে সো ইয়াতে আমাৰ কাৰেক্ট অপচনটো হৈ যাব অপচন এ দ্যাট ইজ টু এড আননেসেসাৰি অৰ্নামেন্টেশন নেক্সট আহিলে ভয়েস চেঞ্জ এক্টিভৰ পৰা পেসিভ বা পেসিভৰ পৰা এক্টিভ আহিব লাগে সো ফাৰ্স্ট সেন্টেন্সটো আছে হ্যাজ এনিবডি আনসাৰ্ড ইয়োৰ কোৱেশ্চন আৰু ইয়াতে অপচনস আছে ইয়োৰ কোৱেশ্চন has been answered anybody has answered your question has your question been answered have you answered your question so yate amar correct option to hoy jabo option c that is has your question been answered next sentence loi jao next sentence ot ase the shopkeeper lowered the prices so the shopkeeper lowered the prices options ase the prices lowered the shopkeeper eto ekebare ultai hoy gol dam toe মানে দোকানীটো কম কৰি দিলে দোকানীটো দামটো কম কৰা নাই মানে দামটোৱে দোকানীটো কম কৰি দিলে এনেকুৱা মিন কৰিব সো এটোটো নহয় তাৰ পিছত আহিলে the prices were lowered by the shopkeeper down went the prices the shopkeeper got down the prices so ইয়াতে আমাৰ কারেক্ট অপশনটো হৈ যাব the prices were lowered by the shopkeeper দামখিনি মানে দোকানীজনৰ দ্বাৰা কম কৰি দিয়া হল Next, ase one must keep one's promises. One must keep one's promises. So, itu active ot ase, yapra passive ole nibo lage. Options ase one's promises are kept, one's promises must kept, one's promises were kept, aru promises must be kept. So, yata amar correct option to hoy jabo option D, that is promises must be kept. Yata one to asile agot, kintu এই ভয়েস চেঞ্জ কৰোতে কেতিয়াবা এক্টিভৰ পৰা পেসিভ বা পেসিভৰ পৰা এক্টিভলৈ আনোতে তুমি সাবজেক্টটো কেতিয়াবা মানে একেবাৰে নাইকিয়াও কৰি দিব পাৰা আৰু কেতিয়াবা হয়তো নিজৰ ফালৰ পৰা সাবজেক্ট এটা এড কৰিবলগিয়াও হ'ব পাৰে তো ভয়েসৰ ক্ষেত্ৰত এটা একেবাৰে কমন হয় একেবাৰে নরমাল হয় ভয়েস চেঞ্জৰ ক্ষেত্ৰত সো ইয়াতে হে ওয়ান শব্দটো নাই বুলি ভুল বুলি ভাবি ইয়াৰ ভিতৰত কোনোবা এটা অপচন কিন্তু টিক কৰি নাহিবা ঠিক আছে নেক্সট কোৱেশ্চন আহিলে ইট ইজ বিং ৰিড বাই আস সো আগৰ কোৱেশ্চনটো মই দিছিলো সেই কাৰণে যে আপোনালোকক দেখাব পাৰো যে কেতিয়াবা সাবজেক্টটো নাইকিয়াও হৈ যাব পাৰে বা কেতিয়াবা নতুনকে সাবজেক্ট এডো কৰিব পাৰি ইয়াতে এই সেন্টেন্সটো এই কোৱেশ্চনটো দিয়াৰ এটা ৰিজন আছে এই কোৱেশ্চনটো দিয়াৰ ৰিজনটো কি হয় এটা সৰু হিন্ট আছে মানে কি আৰু ধৰি লোৱা যদিহে ভয়েসৰ কাৰোবাৰ বহুত বেছি ইন ডিটেইল নলেজ নাই ভয়েস চেঞ্জ কৰোতে যদি খেলিমেলি হয় কিছুমান সৰু বস্তু মনত ৰাখি ভয়েস চেঞ্জ ইজিলি কৰি ল'ব পাৰি যেনেকৈ এতিয়া এই সেন্টেন্সটো যদি আমি চাও এই সেন্টেন্সটো চোৱা ইয়াতে বিইং শব্দটো ইউজ হৈছে ন তো বিইং শব্দটো যেতিয়াও তুমি ইউজ কৰা দেখিবা তুমি গম পাবা যে বিইং শব্দটো যদি ইউজ হৈছে এই সেন্টেন্সটো ডেফিনেটলি যদি মানে এক্টিভৰ পৰা পেসিভ বা পেসিভৰ পৰা মানে ভয়েস চেঞ্জৰ কাৰণে যদি কোৱেশ্চনটো দিয়ে তেতিয়া হলে গম পাবা যদি বিইং ইউজ কৰা আছে তাৰ মানে এই সেন্টেন্সটো পেসিভ ভয়েসত আছে আৰু তাৰ পৰা এক্টিভলৈ নিব লাগে আৰু তাৰ লগতে এটা বস্তু সদায় মনত ৰাখিবা যদিহে পেসিভত সেন্টেন্সটোত বিইং ওয়ার্ডটো মেনশন আছে তেতিয়া হলে এক্টিভলৈ নিউতে যেটো মেইন ভার্ব সেন্টেন্সটোৰ যেটো মেইন ভার্ব হয় সেই মেইন ভার্বটো কিন্তু সদায় থাকিব আইএনজি ফৰ্মত ভার্ব প্লাস আইএনজি ফৰ্মত থাকিব সো ইয়াতে আমাৰ আইএনজি ফৰ্মত কেটা অপচন আছে কেৱল এটাই অপচন আছে ন সো আমি বাকি একো চাবই নালাগে ইয়াতে আমি ডাইৰেক্টলি ক্লিক মানে টিক কৰি দিব পাৰো ন সো এই বিইং শব্দটো মনত ৰাখিবা এটো ইম্পৰ্টেন্ট হয় ই তোমাৰ এক্সামত ইউজফুল হ'ব পাৰে যদিহে ভয়েস চেঞ্জটো হে সময়ত কৰিবলৈ মনত নাহে বা কিবা পাহৰি যোৱা তেতিয়া হলে এনেকুৱা হৰু কিছুমান হিন্টৰ পৰা গম পাই যাবা প্ৰত্যেকটো কোৱেশ্চনতে ইভেন এৰৰ ডিটেকশন বা প্ৰত্যেকটো কোৱেশ্চনতে হিন্ট কৰবাত লুকাই থাকে এই কোৱেশ্চনটোতে হিন্ট থাকে আমি সেই হিন্ট বিলাকৰ পৰাই ডাইৰেক্টলি কোৱেশ্চনটো সলভ কৰিব পাৰো স্পেশালি when you talk about error detection বিলাক tricks not exactly tricks but hints যিবিলাক hints লুকাই থাকে সেই hints বিলাকৰ পৰা বহুত সহজে কৰিব পাৰি আমি যেতিয়া ইন ডিটেইল ভিডিও কৰিম সেই ভিডিও বিলাকত আমি কথা পাতিম বাৰু এইবিলাকৰ ওপৰতো কেনে ধৰণে কোৱেশ্চনত থকা হিন্ট বিলাক বিচাৰি উলিয়াব পাৰি আৰু সেই হিন্ট বিলাকৰ পৰা ইজিলি কোৱেশ্চন বিলাক সলভ কৰিব পাৰি বাৰু এতিয়া পিছৰ প্ৰশ্নটো লৈ যাও ইয়াত কি কৈছে পেইন্ট দা উইন্ডোজ তো এটো এটা ইম্পেৰেটিভ সেন্টেন্স যক নেকি কাৰোবাক অৰ্ডাৰ দিয়া হৈছে বা কাৰোবাক মানে কিবা এটা কাম কৰিবলৈ কমান্ড দিয়া হৈছে সো ইয়াতে কি কৰিব লাগিব এনেকুৱা ধৰণৰ সেন্টেন্সত লেট শব্দটো লাগি আহে
তো ইয়াতে অপশনস আছে উইন্ডোজ শুড বি পেইন্টেড লেট দ্য উইন্ডোজ বি পেইন্টেড লেট বি দ্য উইন্ডোজ পেইন্টেড উইন্ডোজ আর লেট টু বি পেইন্টেড সো ইয়াতে কারেক্ট অপশনটো হ'ব অপশন বি দ্যাট ইজ লেট দ্য উইন্ডোজ বি পেইন্টেড নেক্সট কুৱেশ্যনলৈ আহোঁ টু এই নেক্সট কুৱেশ্যনটো আমাৰ আজিৰ শেষৰ প্ৰশ্নও হয় আৰু আপোনালোকে জানে যে আমি শেষৰ প্ৰশ্নটো আপোনালোকৰ বাবে আগবঢ়াওঁ সো আজিৰ প্ৰশ্নটোতে একো ডিফাৰেন্ট নাই আজিৰ প্ৰশ্নটো মই আপোনালোকৰ বাবে আগবঢ়াইছো এটো এটা জাস্ট এটা ইডিয়ম হয় ইডিয়মটোৰ আমাক মিনিংটো জানিব লাগে আমি সো পঢ়ি দিছো মই আপোনালোকৰ বাবে কুৱেশ্যনটো টু থ্ৰো দ্য বেবি আউট উইথ দ্য বাথ ৱাটাৰ মিন্স অপশনস আছে টু লুজ সামথিং ভ্যালুয়েবল while removing the unwanted to waste time on trivial matters to abandon a plan too soon to get distracted easily এই চাৰিটা অপশনৰ ভিতৰত কোনটো অপশন কাৰেক্ট হ'ব আপোনালোকে আমাক আনসাৰত জনাওক ইয়াৰ যেটো কাৰেক্ট আনসাৰ হয় হেতু আমি নেক্সট ভিডিওটোত ডিসকাস কৰিম আৰু আশা কৰো এই ভিডিওটো আপোনালোকৰ বাবে লাভ হ'ব আপোনালোকৰ বাবে সহায়কৰ হ'ব আৰু আশা কৰো সকলোৱে ভিডিওটো চাই ভাল পাইছে যদিহে ভাল পাইছে ভিডিওটো এবাৰ লাইক কৰিব আপোনালোকৰ নিজৰ ফ্ৰেন্ড সাৰ্কেলৰ লগত ভিডিওটো শেয়াৰ কৰিব আৰু যদিহে আপুনি এতিয়ালৈকে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেন্তে ডু সাবস্ক্ৰাইব টু আৱাৰ চেনেল লগতে আমাৰ টেলিগ্ৰাম গ্ৰুপটো জয়েন কৰি ল'ব যি আপোনাৰ এক্সামৰ প্ৰিপাৰেচনত ডেফিনেটলি হেল্পফুল হ'ব সি ইউ ইন দ্য নেক্সট ভিডিও টিল দেন ধন্যবাদ